कुर्सियां ही रैली खोनी है पहाड़ नाना रंगी जीवनी खातरर खबदरे बुजनी व्याकुलता जीवन रे गाथनी समय ठिकना है राने उन्मादना पदे खेदी फुरे सपुनर बातेरे उरामारे आधरुआ क्षण बारे बारे आशारे डिंगराल लहियाले बेली पदूलते हल फुट गधूलि बगरी बगरी समय हल फुट गधूलि तल सदा शेवाली मन तुलसीर फुट गधूलि तुम्हार के अकमान रिफ्रेशमेंटर बाबे घर परवेश विनष्ट न मन रखा मैं तेने एक ना देता मोरू तेक लगे असुविधा तुर कि असुविधा हुआ ना तेजे राति बारटा बजार पिछत गोटे राति टीटी गलि सी महान कम आसल तीबूर करसबूर पगलामी बाढ़ एने विद्युत तुम कि पलिक बारे बारे बदनम कर मैं मने मने थका तय नाभवि तुर कथा मैं सब मानि गई तुम तुम लाइफ तो एने शेष को निदिबा तुम इने थको मन तक चाहिए नारीम तेने हले की करिबा क्वा तुम्हें तो मुक ब्याव पाती बनवारा हाँ तेरा हमीरन तुमक अपमान करी बोले मुक बैठो न करी अरे जी करा करी बा किरो तुम्हें मोलो डिब्रुगढ़ जाबो लगी बोलिया और तुम्हें मोलो का डिब्रुगढ़ नुस्सा लेके मैं तुम्हें हाँ जाए नहीं दूँ मैं यारो एक दिन तुमक लग करी बनवारी जाना है देखो देवता किमान स्ट्रिक्ट सो प्लीज ट्राई टू अंडरस्टैंड ठीक है ड्यूटी पार्टी आटाबूर किसी दिन बद दी हल रिंदम चाहसुन तुम कि रेस्पन्सिबल हम पारा बाकी सको समय ऊपर कि है सौ तुम दुख भागि पड़ा जदि दादार अतीतर कथा एबार जाना एरोतीत इनका की आसे इनका की थाकिब पारे जार बाबे सेया मोर दुखर कारण हय परिल अनबरते तुम मोर का विचार कि तुम्हें मोर कोनोदिने हब नारा हेतु मानिए मैं निजके सान्वना दी जा इतना तुम हेपी न चुआसन तुम जी विचार सकोबूर हो गई
একচুয়ালি তুমি লাকিউ। লাকি? মই লাকি? তুমি কি কব বিচাৰিছা? অ মা, ভগৱানে জানো তোমাৰ প্ৰত্যেকটো উইশ পূৰণ কৰা নাই। তুমি যেনেকৈ যি ধৰণে বিচাৰিছা সকলোবোৰ কৰি গৈ আছা। কিন্তু কিন্তু কি? মোৰ ডিচিশ্যনটোক লৈ আজিও তুমি মনত কিবা দুখ আছে ৰাখিছা নেকি? কোৱা মোক, এতিয়াও সময় আছে। তোমাৰ মনৰ কথাবোৰ ক'লেহে মই তোমাক ছাপোৰ্ট কৰিব পাৰিম। এটা কথা ঠিক যে মই তোমাৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ স্বাৰ্থত এই বিয়াখনৰ জৰিয়তে আৰু এখোজ আগবাঢ়িম। কাইলৈৰ পিছত তুমিও এগৰাকী দায়িত্বশীল মহিলা হিচাপে এখন ঘৰ চম্ভালি ল'ব পাৰিবা। মা, কাইলৈৰ পাছত মইতো তোমালোকৰ বাবে আলহীয়ে হৈ পৰিম ন, চিৰদিনৰ বাবে। হ'লেও হ'ম দিয়া, বিয়াৰ পিছদিনাৰ পৰাতো সকলো ছোৱালীবোৰৰ লগত তেনেকুৱাই হয়। মোৰ ক্ষেত্ৰতনো কি বেলেগ হ'ব, একেইটো হ'ব। পৰি, তুমি তুমিওতো এদিন আমাৰ ফেমিলিটোলৈ বিয়া হৈ আহিছিলা। এতিয়া ময়ো তোমাক অনুসৰণ কৰিয়ে নতুন ঘৰ এখনক আপোন কৰিবলৈ গৈ আছোঁ। চাবাচোন, সেই ঘৰখনেই এদিন পৃথিৱীৰ আটাইতকৈ ভাল লগা ঘৰ হৈ যাব, আৰু মোৰ আশীৰ্বাদ সদায় তোমাৰ লগত আছে। তাইতো মোক এই বিষয়ে এতিয়ালৈকে একো কোৱা নাই। তুমি সঁচাই কৈছাতো ৰাখি? মই আকৌ আপোনাক কিয় ফাঁকি দিম? বিয়াৰ সময়তো ইমান বেছি অশান্তি হ'ল। দুদিনৰ আগত তাই ইয়াৰ পৰা গৈছিলহে, আৰু এতিয়া যি বুজিছোঁ মাজনী ইয়াত থকাই ভাল আছিলে। নাই নাই, তেনেকুৱা একো নকৰিব বাইদেউ। কিয়? তন সদা সেৱালিত মন তুলসীৰ ফুট গধূলি, তন সদা সেৱালিত মন তুলসীৰ ফুট গধূলি। চাবাচোন, সেই ঘৰখনেই এদিন পৃথিৱীৰ আটাইতকৈ ভাল লগা ঘৰ হৈ যাব, আৰু মোৰ আশীৰ্বাদ সদায় তোমাৰ লগত আছে। মই জানো তুমি যে মোৰ মনত সদায় শক্তি হৈ থাকিবা। মাত্ৰ মই যদি অজানিতে ভৱিষ্যতে ভুল কৰোঁ, সেয়াও তুমি মোক এতিয়াৰ দৰে মাফ কৰি যাবানে মা? বিয়া হ'লো, মৃত্যুৰ পৰ্যন্তলৈকে মই তোমাৰ ছোৱালী হিচাপে থাকিম। পৰি, যাম যাম, আমি ইতিমধ্যে কথা পাতিছোঁৱেই, কাইলৈ ৰাতিপুৱাই যাম। আৰু শুনকচোন, আপুনি কিন্তু বেয়া পাই নাথাকিব আজি যে আমি যাব নোৱাৰিলোঁ। ঠিক আছে দিয়ক, হ'ব। কাৰ লগত কথা পাতিলা ৰাখি? মিছেছ চলিহাই ফোন কৰিছিলে, আজি জোৰণদি গ'ল নহয়, আমি যে যাব নোৱাৰিলোঁ তাৰ কাৰণে খবৰ এটা ল'লে। তুমি ক'লানে নাই আমি কাইলৈ পুৱাই ওলামগে বুলি? কৈছোঁ কৈছোঁ, কাইলৈ কেতিয়া মানে যাব? চাওঁ ৰ'বাচোন, ৰাতিটো ভালকৈ পুৱাই লওক। ৰ'বচোন, আপোনাক এটা কথা কোৱাই হোৱা নাই। কোৱাচোন। গৰিমাৰ লগত আজি দিনতেই কথা পাতিছিলোঁ। কি ক'লে তাই? তেনেকৈ একোৱে কোৱা নাই, মানে কি, তাইৰ লগত কথা পাতি মোৰ এনেকুৱা লাগিল তাই যেন কিবা এটা অশান্তিত আছে। অশান্তি? কিন্তু কেনেকৈ হ'ব পাৰে ৰাখি? তাইতো মোক এই বিষয়ে এতিয়ালৈকে একো কোৱা নাই। তুমি সঁচাই কৈছাতো ৰাখি? মই আকৌ আপোনাক কিয় ফাঁকি দিম? বিয়াৰ সময়তো ইমান বেছি অশান্তি হ'ল। দুদিনৰ আগত তাই ইয়াৰ পৰা গৈছিলহে, আৰু এতিয়া যি বুজিছোঁ মাজনী ইয়াত থকাই ভাল আছিলে। নাই নাই, তেনেকুৱা একো নকৰিব বাইদেউ। কিয়?
আমিতো বৰ বিশেষ তেনেকৈ একোৱে নাজানো। বিয়া বুলি হয়তো দুই এটা কাম বাঢ়িছে বাবেও তেনেকুৱা হ'ব পাৰে। নহয় ৰাখি, কথাবোৰ তুমি ইমান সহজভাৱে নল'বা। আৰু তুমি কি বিচৰা? মোৰ মাজনীয়ে তাত থাকি নিজকে কষ্ট দি থকাটো? মইতো তেনেকৈ কোৱা নাই, আপুনিহে। তাৰমানে মইহে এতিয়া ভুল কৰিলোঁ। এইবোৰ বাদ দিয়া, কাইলৈ ৰাতিপুৱা আমি সোনকালে ওলাম। হ'ব দিয়ক। আৰু এটা কথা, আগলৈ কিবা কথা পাতিলে এটলিষ্ট মোক নজনোৱাকৈ নাথাকিবা, কাৰণ মাক হিচাপে মই কিছুমান কথা বুজি পাব লাগিব ৰাখি। কি হল হে? আপুনি যাবলৈ ওলালে নেকি? যাবতো লাগিবই। আৰু তুমিচোন এতিয়াও ৰেডি হোৱা নাই। আধা ঘণ্টা আগৰে পৰা তুমি হুলস্থুল কৰি আছা আৰু এতিয়া তোমাৰে হোৱা নাই। কোৱাচোন কিমান সময় ৰব লাগিব? ৰব, মই আহিছো ৰেডি হৈ। শুনাচোন, ৰিধিলে ফোন কৰিছিলা নেকি? কিয়? মই তাইৰ হাততে টকা অলপ পঠিয়াইছিলো, দিলে নে নাইবা? মইতো তাইলৈ ফোন কৰা নাই, কিন্তু আপোনালোকেচোন মোক একোৱে কোৱা নাই। তাই যাবলৈ খৰধৰ হোৱাত তোমাক ক'বলৈ পাহৰি থাকিলো। বাৰু যিয়ে হওক, বিয়াখন ভালদৰে পাৰ হৈ গ'লেই হ'ল। বিয়াখনতো পাৰ হ'বই, কিন্তু মোৰ বাইদেউলৈকেহে চিন্তা লাগিছে। কিয়? বিবেকে যিদৰে যা যোগা চলাইছে, যদি আৰু দেৰি হৈ গৈ থাকে তেন্তে মই তাৰ কথাত ফচাটো কনফাৰ্ম। তাৰ আগতে মই এটা উপায় বিচাৰিব লাগিব। শাহুৱেক বোৱাৰীয়েক একেবাৰে নিমিলে, এতিয়াবা বিয়াখনৰ পিছত কি হয় মোৰ তাকেই চিন্তা হৈছে। তুমি অলপ বেছিকৈ ভাবিছা নেকি? কিনো বেছিকৈ ভাবিছো, যিটো হৈ আছে সেইটোকেহে কৈছো। নক'বা, সেইবোৰ আজি আৰু ভাবিব নালাগে। বিয়াখন ভালদৰে পাৰ হ'বলৈ দিয়া, তাৰপিছত আমি আটাই মিলি কিবা ভাবিব পাৰিম। তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি। বিয়াখনতো পাৰ হ'বই, কিন্তু মোৰ বাইদেউলৈকেহে চিন্তা লাগিছে। কিয়? চাওকচোন, কিমান কষ্ট কৰি পঢ়াই শুনাই পৰিজনীক এগৰাকী ডক্টৰ হোৱা যোগ্য কৰিলে, আৰু এতিয়া আনৰ ঘৰলৈ উলিয়াই দিব। তাতে আকৌ গৰিমাজনীও তেনেকুৱা, শাহুৱেক বোৱাৰীয়েক একেবাৰে নিমিলে, এতিয়াবা বিয়াখনৰ পিছত কি হয় মোৰ তাকেই চিন্তা হৈছে। তুমি অলপ বেছিকৈ ভাবিছা নেকি? কিনো বেছিকৈ ভাবিছো, যিটো হৈ আছে সেইটোকেহে কৈছো। নক'বা, সেইবোৰ আজি আৰু ভাবিব নালাগে। বিয়াখন ভালদৰে পাৰ হ'বলৈ দিয়া, তাৰপিছত আমি আটাই মিলি কিবা ভাবিব পাৰিম। হ'লেও তাই মন মাৰি থকাটোহে মোৰ বেয়া লাগিছে। তেখেতৰ মন বেয়া হ'বই, কাৰণ ছোৱালীজনীক লৈয়ে তেখেত প্ৰায় সময় ব্যস্ত হৈ আছে। তাতে তাই ভাল হওক বুলি কম গালি হ'ব নিদিলেনে? এতিয়া চাগে সেইবোৰ ভাবিয়েই। হয় বাৰু, এই সময়খিনি এগৰাকী মাকৰ বাবে বৰ কঠিন সময়। এদিন তোমাৰো হ'ব, সময় তোমাৰো আহিব, মাত্ৰ সেইখিনি সময়ত ধৈৰ্য ধৰিব পৰাটোহে আচল কথা। ৰিধিক বিয়া দিয়াৰ পিছত আপোনাৰো সেই ঠিক একেই অৱস্থা হ'ব, অকল কষ্ট ময়ে পামনে? আপুনিওতো সেই কষ্টখিনি সহ্য কৰিব নালাগিব জানো। এজন যোগ্য ল'ৰালৈ তাইক বিয়া দিব পৰাটোৱে দেউতাক হিচাপে মোৰ ডাঙৰ সুখৰ কাৰণ হৈ ৰ'ব। যোৱাচোন, তুমি সোনকালে ৰেডি হৈ লোৱা। মই তোমাৰ কাৰণে সব হ'বও পাৰোঁ আৰু তোমাৰ কাৰণে সব কৰিবও পাৰোঁ। মোক কোনো বুজি নাপালে, মোক কোনো বুজিবলৈ চেষ্টাই নকৰিলে। মাৰ পৰা গুৰিমালৈকে সকলোকে মোৰ নিজৰ জেদবোৰৰ পিছত লাগি থাকিল। মই কি বিচাৰোঁ, কি ভাল পাওঁ, কাৰো বাবে দৰকাৰীয়ে নহ'ল। মই বৰ বেয়াকৈ হাৰি গ'লো বুলি, বৰ বেয়াকৈ হাৰি গ'লো।
বিবেকতো কোনো পথে মই মোৰ জীৱন সংগী নকৰো। কিন্তু সেই বুলি মই প্ৰিয়াংশুৰ প্ৰতি থকা প্ৰেমক বিসৰ্জন দি এই জীৱনৰ সকলো মোহ মায়া আশা ভৰসা ত্যাগ কৰিব পাৰিম জানো? বিবেকে যিদৰে যা যোগা চলাইছে যদি আৰু দেৰি হৈ গৈ থাকে তেন্তে মই তাৰ কথাত ফচাটো কনফাৰ্ম। তাৰ আগতে মই এটা উপায় বিচাৰিব লাগিব। নাই, এইবাৰ মই এইবোৰৰ সহায় নলওঁ। যি কৰিম মই মোৰ মন আৰু বিবেকৰ বলত কৰিম। জোনাকীত রয় থমকি আশার রাঙনি ভাহে মনরে কুঠালিত সময় ঠিকনাহে ডালে উন্মাদনা পদে খেদি ফুরে সপোনর বাতেরে উড়া মানে আধৰুৱা ক্ষণ বাৰে বাৰে আশাৰে ডিঙৰালো লহিয়ালে বেলি পদূলিতে হ'ল ফুট গধূলি বাগৰি বাগৰি সময় হ'ল ফুট গধূলি তন সদা শেৱালিত মন তুলসীৰ ফুট গ